Namaskar after Express Studio at Prospita Goswami. Arbhoni de Gurutwapurna Khabar Mengaluru. Mengaluru ekhon autorickshaw bhuma bisphoron. Shonibare sondhya songghotito hoy ei bisphoronor ghotona. Mengaluru ekhon auto prothome hotate jui lagisil. Tar pisote bisphoronot kopi uthe samagra onchol. Bisphoron tholir pra eta kukar, sarita ko duracell battery, tar aru boidutik bortonir obokhisto udhar kora hoise. Bisphoronot autorickshaw ekhonot thoka chalok aru jatri gurutor bhabe ahoto hoy. আহতো যাত্রী গৰাকীয়ে কোহিয়া নিছিল বিস্ফোৰক সামগ্ৰীখিনি যাত্রী গৰাকীৰ বেগটোতেই বিস্ফোৰণ ঘটা বুলি আৰক্ষীৰ আগত প্ৰকাশ কৰিছে তাৰ পিছতে আৰক্ষীয়ে যাত্ৰীজনক সুধা-পোছা আৰম্ভ কৰে তেওঁ নিজকে প্ৰেমৰাজ বুলি পৰিচয় দিয়াৰ লগতে আধাৰ কাৰ্ডটো আৰক্ষীক জমা দিছে আৰু কিন্তু সেই আধাৰ কাৰ্ডখন আছিল চুৰি কৰা দীপাৱলী সময়ত দক্ষিণ ভাৰতৰ কোম্বাটোৰ সংগেমস্বৰৰ মন্দিৰত কাৰ বোমা বিস্ফোৰণ ঘটাছিল সন্ত্ৰাসবাদীয়ে নিহিত ঘোষিত পিএফআই আৰু CFIO, Dokin Harder, Hati Hisape, Gohitulisil, Artare, Anne Akroman or Karan, Bottoman, Mengaluru Concrete Hose, Conotorica, Jodi, Kokolea, Hadhan, Bispuran, Kotanabuli, Habis, the two Prokitrekia, Sote, Hadhan, Bispuran, Naxilba, Autorica, Potom, Julagisil, into Airs and Address of the Zanti Visiti, Hotte, Tarabe, Hotate, Autorica, Julagabuli, Honda, Kora Hose, the two, Pisop, Air. A bisphoron ghotonabuli chinhito hoy aru bisphoron samagra onchol tu copy uthisil kichu destroy itimadhye CCTV camera bondi hoise aru itimadhye arokhe ghotona solir pra sarita duracell battery eta kukar tar aru boidutik bortonir obokhisto homu udhar korise bisphoron khonot autorickshaw khonot thoka chalok aru jatri gurutor hobe ahoto hoise ahoto jatri gorakie kohiya asil bisphoron samagri kini jatri gorakir bag tute bisphoron ghotabuli arokhir agot prokash korise tar pisote arokhe jatri jonok itimadhye korise khudha pucha নিজকে প্রেমরাজ বুলি পরিচয় দিছে লগতে আধার কার্ডখন তেওঁ আৰক্ষীক জমা দিছে কিন্তু কি আধার কার্ডখন আছিল চুৰি কৰা অৰ্থাৎ আনলোকৰ আধার কার্ড সেই ব্যক্তি গৰাকীয়ে ৰাখিছিল আৰু সেই কার্ডখনে তেওঁ জমা দিছে যত আসল তেওঁ নাম প্রেমরাজ বুলি তেওঁ উল্লেখ কৰিছে আৰক্ষীৰ আগত দীপাৱলী সময়ত দক্ষিণ ভাৰতৰ কোম্বাটোৰ সংগেমস্বৰ মন্দিৰত কাৰ বোমা বিস্ফোৰণ ঘটাছিল সন্ত্ৰাসবাদীয়ে লিখিত ঘোষিত পিএফআই আৰু সিএফআইও দক্ষিণ ভাৰতৰ ঘাটি হিচাপে গঢ়ি তুলিছিল আৰু এই মুহূৰ্তত আমি সিনিয়ৰ এছিষ্টেণ্ট এডিটৰ পাৰ্থ বৰা সৈতে সংযুক্ত হৈছো নিউজ ডেস্কৰ পৰা পাৰ্থ দেখিবলৈ পোৱা গৈছে এখন অটোৰিক্সাৰ বিস্ফোৰণৰ ঘটনা প্ৰথমে সাধাৰণ ঘটনা বুলি ভবা হৈছে যদি পৰৱৰ্তী সময়ত সন্ত্ৰাসবাদী সৈতে হয়তো যোগসূত্ৰ থাকিব পাৰে এনে ধৰণৰ কিছু কেতবোৰ তথ্য ইতিমধ্যে পোহৰলৈ আহিছে পাৰ্থ কি কি তথ্য জানিব পৰা গৈছে মেংগালোৰৰ ঘটনাৰ পৰা ৰশ্মিতা প্ৰতিটো মুহূৰ্ত নতুন নতুন তথ্য আহি পৰিছে আপুনি উল্লেখ কৰিছে আপাদৃষ্টিত প্ৰথমতে এই সমগ্র ঘটনাটো খৰু এক ঘটনা হিচাপে বিবেচনা কৰা হৈছিল এখন অটোৰিক্সাত কালি অৰ্থাৎ শনিবাৰে 4:30 বজাত জুই জ্বলিছিল দুৰ্ঘটনা ঘটিছিল আৰু দুৰ্ঘটনা দেখা পোৱা গৈছিল আকস্মিকভাৱে অটোৰিক্সাখনত জুই জ্বলিছিল আৰু তাৰ পিছত অটোৰিক্সাত যিজন আৰোহী আছিল তেওঁ আঘাতপ্ৰাপ্ত হৈছিল আৰু যিজন অটোৰিক্সা চালক আছিল তেওঁ আঘাতপ্ৰাপ্ত হৈছিল কিন্তু যিজন আৰোহী পেছেঞ্জাৰজনৰ পৰা এটা বেগ উদ্ধাৰ কৰা হৈছিল আৰু পুলিচে তদন্ত কৰাৰ পিছত বেগটোৰ ভিতৰত আইডি কুকাৰ বেষ্ট আইডি পোৱা গ'ল যি এক বিস্ফোৰক পদাৰ্থ আৰু কৰ্ণাটকৰ যিজন আৰক্ষী সঞ্চালক প্ৰধান তেওঁৱে দাবী কৰিছে এই ঘটনাৰ পৰা এই যিজন ব্যক্তিক গ্ৰেপ্তাৰ কৰা হ'ল বা যিজন ব্যক্তি ইঞ্জিয়ৰ হ'ল আৰু তাৰ পিছত তেওঁক হস্পিটেল লৈ যোৱা হ'ল আৰু তাৰ পিছত এতিয়া তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে এই কুটাঘাটৰ পৰিকল্পনা কৰি এই ব্যক্তিজন যিজন ব্যক্তিৰ নাম সাৰিক বুলি আৰক্ষীয়ে গম পাইছে সেই ব্যক্তিজনে কুটাঘাটৰ পৰিকল্পনা কৰিয়ে কৰ্ণাটকাত মেংগালুৰু চহৰত ভৰি দিছিলে আৰু যিখন আধাৰ কাৰ্ড ব্যৱহাৰ কৰিছিল আধাৰ কাৰ্ডত তেওঁৰ নামটো উল্লেখ আছিলে প্ৰেমৰাজ বুলি আৰু সেয়া আছিল ভুৱা এক ভুৱা আধাৰ কাৰ্ডখন লৈ তেওঁ মেংগালুৰু এটা ঘৰো লৈছিল যিটো ঘৰৰ তেওঁ 1800 টকা ভাড়াও দিছিল আৰক্ষীয়ে কৰ্ণাটক আৰক্ষীয়ে সেই ঘৰটোত উপস্থিত হৈ ঘৰটো ৰেইড কৰিছে আৰু ঘৰটো কিছুমান বিস্ফোৰক পদাৰ্থ পাইছে আৰু বিস্ফোৰক সামগ্ৰী পাইছে যিসমূহ ইতিমধ্যে জব্দ কৰা হৈছে আৰু প্ৰেমৰাজ আধাৰ কাৰ্ডত যিটো নাম আছিল প্ৰেমৰাজ নাম আছিলে কিন্তু সেই ব্যক্তিজন হিন্দু নহয় বৰঞ্চ মুছলিম আছিলে যেতিয়া আঘাতপ্ৰাপ্ত হোৱাৰ পিছত যিটো আই ডি আছিলে ব্যক্তিগৰাকীৰ হাতত বেগটোত যি আই ডি আছিলে সেই আই ডিৰ বেগটোলৈ যেতিয়া ব্যক্তিগৰাকী অটোৰিক্সাখনত এক স্থানৰ পৰা অন্য স্থানলৈ গৈ আছিল দুৰ্ঘটনাবশতঃহে আই ডিটো বিস্ফোৰিত হয় যাৰ পৰিপ্ৰেক্ষিতত সেই ব্যক্তিজনক আৰক্ষীয়ে কৰায়ত্ব কৰিবলৈ সক্ষম হয় বৰ্তমান চিকিৎসাধীন হৈছে সেই ব্যক্তিগৰাকী যাৰ নাম সাৰিক আৰু চিকিৎসা পৰীক্ষাত তেওঁৰ যি ধৰ্মীয় পৰিচয় সেই ধৰ্মীয় পৰিচয়টো ওলাই পৰিছে আৰু তেওঁ যি ভুৱা আধাৰ কাৰ্ড ব্যৱহাৰ কৰিছিল প্ৰেমৰাজ নামেৰে প্ৰেমৰাজৰ পিতৃৰ সৈতে যোগাযোগ আৰক্ষীয়ে এষ্টাব্লিছ কৰিছে আৰু গম পোৱা গৈছে প্ৰেমৰাজে
প্রেমরাজ কর্মরত রেলওয়ে বিভাগত গটিকে ভুয়া আধার কার্ড তেও এই ব্যক্তিজনে ভুয়া আধার কার্ড তেও হাতত আছিল আর সেই ভুয়া আধার কার্ডৰ জৰিয়তে মেংগালোৰত সোমাইছিল এই ব্যক্তিজনৰ ৰেকৰ্ড পূৰ্বতে আৰু কি হাতত আছিল দুমাহৰ আগৰ পৰা আৰু সেই ব্যক্তিজনক ট্ৰেচ কৰিব বিচাৰিছিল কিন্তু এই সারিক নামৰ ব্যক্তিজন যিজনৰ হাতত সেই বিস্ফোৰক সামগ্ৰী আছিল সময় সময় কেতিয়াবা কেৰালালৈ পলাই যায় কেতিয়াবা তামিলনাডুলৈ পলাই যায় আৰু তাৰ আগতে কৰ্ণাটকতে আছিল কিন্তু আজি কিছুদিনৰ আগতে মেংগালোৰত প্ৰৱেশ কৰিছিল আৰু আৰক্ষীয়ে কোৱা মতে যিহেতু তেওঁৰ হাতত তেনে ধৰণৰ বিস্ফোৰক পদাৰ্থ পোৱা গৈছে আৰু এখন অটোৰিক্সাত সেই পদাৰ্থ তেওঁ এক স্থানৰ পৰা অন্য স্থানলৈ লৈ গৈছিল আৰু তেওঁ ঘৰতো বিভিন্ন জিলেটিন ষ্টিকৰ পৰা আৰম্ভ কৰি বিভিন্ন বিস্ফোৰক সামগ্ৰী পোৱা গৈছে আৰু বিস্ফোৰক সামগ্ৰী নিৰ্মাণ কৰিবলৈ ব্যৱহৃত অন্যান্য সামগ্ৰী পোৱা গৈছে গতিকে এক ডাঙৰ কোটাঘাটৰ পৰিকল্পনাৰে ব্যক্তিজনে কৰিছে বুলিয়ে আৰক্ষীয়ে অনুমান কৰিছে আৰু সংবাদ মাধ্যমক অৱগত কৰিছে আৰু দ্বিতীয় কথাটো আপুনি আৰম্ভণিতে উল্লেখ কৰিছিল দক্ষিণ ভাৰত সন্ত্ৰাসবাদীৰ বিশেষকৈ মৌলবাদীৰ এক হাব হিচাপে পৰ্যবেক্ষিত হৈছে বিভিন্ন সময়ত বিভিন্ন মৌলবাদী সংগঠনসমূহ ইয়াত সক্ৰিয় হৈ থাকে পি এফ আই সক্ৰিয় বা অন্য চিমিও সক্ৰিয় হোৱা পৰিলক্ষিত হৈছিল বিগত সময়ত এ কিউ আই এছ বা অন্যান্য সন্ত্ৰাসবাদী সংগঠনসমূহ সক্ৰিয় হয় বিভিন্ন সময়ত বিভিন্ন ৰিপৰ্ট আহি থাকে উদাহৰণস্বৰূপে বিগত যি নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে আন্দোলন হৈছিল বা এন আৰ চিৰ বিৰুদ্ধে সমগ্ৰ দেশত আন্দোলন হৈছিল সেই সময়তে দক্ষিণ ভাৰতৰ বিভিন্ন মৌলবাদী সংগঠনসমূহৰে জড়িত থকা বিভিন্ন স্লিপাৰ চেল সক্ৰিয় হৈ পৰিছিল আৰু যিসমূহ ভালনাৰেবল টাৰ্গেট যিসমূহ যুৱচামক সহজে প্ৰলোভিত কৰিব পাৰে বা বিভিন্ন কথাৰে তেওঁলোকৰ ব্ৰেইন ৱাশ কৰিব পাৰে তেনেধৰণৰ টাৰ্গেট বিচাৰি বিশেষকৈ মুছলিম সম্প্ৰদায়ৰ যুৱচামক তেনেধৰণৰ টাৰ্গেট বিচাৰি তেওঁলোকৰ ব্ৰেইন ৱাশ কৰি সেই সংগঠনবোৰলৈ আকৰ্ষিত কৰাৰ এক প্ৰক্ৰিয়া চলি আছে আৰু সময়ে সময়ে তাৰ এক তাৰ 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 পৰিণতি এনেধৰণৰ সেই চাৰিক নামৰ ব্যক্তিজনৰ গ্ৰেপ্তাৰ দেখা পোৱা যায় আৰু এইবাৰ সেই ঘটনাই ঘটিল কিন্তু উল্লেখযোগ্য কথাটো হৈছে যিহেতু এক দুৰ্ঘটনাক্ৰমে সেই যি বিস্ফোৰক পদাৰ্থ সেই বিস্ফোৰক আচলতে যাত্ৰীজনীয়ে কঢ়িয়াই আনিছিলে বুলি জনাইছে সেই বিস্ফোৰকখিনি গতিকে আচলতে যাত্ৰীগৰাকী জড়িত আছিল নে আচলতে অটোৰিক্সা চালকজন যি নিজকে প্ৰেমৰাজ বুলি পৰিচয় দিছিল সেই সন্দৰ্ভত কিবা স্পষ্ট হৈছে নেকি যে এই বিস্ফোৰণৰ আঁৰত কোন আচলতে জড়িত হৈ আছিল হয় ৰশ্মিতা প্ৰথম কথাটো হৈছে যে বিস্ফোৰণ ঘটিল সেই এক্সিডেণ্ট দুৰ্ঘটনা কেনেকৈ হ'বলৈ পালে পুলিচে জনোৱা নাই দুৰ্ঘটনাৰ সূত্ৰপাত হ'ল এই ব্যক্তিগৰাকীয়ে যি আই ডি লৈ ফুৰিছিল আই ডি সেই বেগটোত যি আই ডি লৈ ফুৰিছিল কিবা কাৰণত সেই আই ডি বিস্ফোৰণ হ'ল কেতিয়া বিস্ফোৰণ হ'ল ব্যক্তিগৰাকীয়ে অটোৰিক্সাত থ্ৰী হুইলাৰত এক স্থানৰ পৰা অন্য স্থানলৈ গৈ থকাৰ অৱস্থাত আৰু আঘাতপ্ৰাপ্ত হ'ল অটোখনত জুই জ্বলি উঠিলে অটোখনৰ চালকজন আঘাতপ্ৰাপ্ত হ'ল অটোৰিক্সা আৰু এই আৰোহীজন আঘাতপ্ৰাপ্ত হ'ল আৰু প্ৰথমতে আপাতদৃষ্টিত আপুনি কৈছেই ইয়াক এক দুৰ্ঘটনা বুলি গণ্য কৰা হৈছিল কিন্তু হয় দুৰ্ঘটনাত কিন্তু অটোৰিক্সাখনৰ বিসংগতিৰ কাৰণে হোৱা নাই দুৰ্ঘটনা হৈছিলে সেই ব্যক্তিজনৰ বেগত থকা আই ডিৰ কাৰণে যাৰ পৰা নিশ্চিত কৰিব পাৰিলে পুলিচে যে এইজন সন্ত্ৰাসবাদী আৰু এওঁ কুটাঘাটৰ পৰিকল্পনা আছিল যিটো এতিয়া তেওঁ কৰিবলৈ সক্ষম নহ'ল ৰশ্মিতা নিশ্চয় পাঠ ধন্যবাদ জনাইছোঁ আপোনালৈ আমাৰ হাতলৈ কেইটামান ভাষ্য আহি পৰিছে এই মুহূৰ্তত আমি আগবঢ়াইছোঁ মাংগালোৰত এই অটোৰিক্সা যি বিস্ফোৰণ ঘটনা সংঘটিত হ'ল য'ত এগৰাকী আৰোহীয়ে লৈ আহিছিল এই বিস্ফোৰকখিনি আৰু বৰ্তমান এই সন্দৰ্ভত ভাষ্য আহি আছে নতুন নতুন তথ্য ইতিমধ্যে পোহৰলৈ আহিছে যে কেনেদৰে এই বিস্ফোৰকখিনি আই ডি কঢ়িয়াই আনিছিল এগৰাকী যাত্ৰীয়ে অটোৰিক্সাখন আপাতদৃষ্টিত দেখিবলৈ পোৱা গৈছে প্ৰথমতে সাধাৰণ দুৰ্ঘটনা কিন্তু পৰৱৰ্তী সময়ত আৰক্ষীয়ে কথা নিশ্চিত হয় যে সেইগৰাকী ব্যক্তিয়ে কঢ়িয়াই আনিছিল নিজৰ বেগত সেইসমূহ আই ডি যাৰ ফলত বিস্ফোৰণ ঘটনা সংঘটিত হৈছে কেতবোৰ ভাষ্য আহি পৰিছে ঘটনাৰ লগত জড়িত আমি আগবঢ়াইছোঁ পৰ্যায়ক্ৰমে মেৰি বেটে মে কুছ ভি নাই মেডাম মেৰা বেটে কা আধাৰ কাৰ্ড মিছ হোৱা থা ইছিলিয়ে ছয় মহিনে ডেৰ মহিনে হো গয়া ডেৰ সাল হো গয়া থা সো ইছিলিয়ে ও কাৰ্ড কাহিঁ পে মিলা কৰ মেৰে কা অভি পুলিচ নে বতায়ে লেকিন মেৰা বেটা কা না এড্ৰেছ গিটে সেম ঠিক হে লেকিন ফটো তো উসকা নহীঁ হে और क्या करता था क्या अरे कौन किधर काम करता था आपका बेटा वो मेरा बेटा रेलवे में काम करता है रेलवे डिपार्टमेंट में तीन सालों से रेलवे कंपनी में काम करता है डी पोस्ट में काम करता है तुमकुर में है वो अब वो कौन सा डिपार्टमेंट काम कर रहा है वो कौन सा डिपार्टमेंट में काम कर रहे हैं डी पोस्ट में काम करता है ट्रैकमैन में काम करता है लेकिन वो ब्लास्ट का वो लिंक हो रहा है आपका बेटे का क्या आपका सच है क्या नहीं वो झूठ है सब वो उनका क्या पता नहीं वो लेके वो मिसयूज कर रहा है सर शायद वो क्या आधार कार्ड खो गए थे आधार कार्ड हमारा खो गया ना आधार कार्ड से वो कुछ भी कर रहा है खबर इजाबत समस्या बानी जी बिरोटी